সপোন আৰু দিঠকৰ মাজত দূৰত্ব বহুত মই জানো। তথাপিও কি জানা, কল্পনা আৰু সপোনবোৰৰ মাজত সদায় তোমাক বিচাৰোঁ। কাৰণ মোৰ ভাল লাগে, বাস্তৱত তুমি নাই, তথাপিও অভিমান নকৰোঁ। মোৰ সপোন প্ৰিয়া তুমি। নিজৰ লগতে ব্যস্ত থাকোঁ, আজৰি সময়ত চকু দুটা মুদি তোমাৰেই কল্পনা কৰোঁ। ভাল লাগে তোমাৰ ছবিখনক কল্পনাৰ বুকুত অনুভৱেৰে সজাই তুলিবলৈ। দিঠকত তোমাক নিবিচাৰোঁ কেতিয়াও, কাৰণ দিঠকবোৰ হয়তো সপোনবোৰতকৈ বহুতেই পৃথক। মোৰ তোমাৰ লগত এনেদৰেই ভাল লাগে।